আমার চারিওফালে ভাল। 11টা সমষ্টিত আমি 3বার 4বার ভ্রমণ করলো। আমি নতুনকৈ অহা দুটা এরিয়ার বাবে এটা এইটো এটা নতুন এরিয়া আর একটা কমলপুর সমষ্টিত আহিছে জালুকবাড়ির পৰা। তাত গৈছো মই আগতেও, ইয়াতে অহা নাছিলো, বাকি জায়গা সকলো জায়গাতে গৈছো, ভাল চলিছে, সকলো মানুহৰ পৰা আদৰণি পাইছো, সহানুভূতি পাইছো আৰু আন্তৰিকতাৰে গ্ৰহণ কৰিছো। মুখ্য প্ৰতিদ্বন্দ্বী কোন হ'ব? মুখ্য প্ৰতিদ্বন্দ্বী বুলি কোনো নাইকিয়া, আমাৰ বিটিএডি এলেকাত বিপিএফৰ লগত কণ্টেষ্ট হ'ব আৰু জেনেৰেল এৰিয়াত বিজেপিৰ লগত কণ্টেষ্ট হ'ব। সেইটো কোনে মাৰিব? মাধৱ ৰাজবংশীয়ে, মাধৱ ৰাজবংশীয়ে মাৰিব। দিলীপ চুকীয়াই কৈছে আপুনি অকলে ঘূৰি আছে বুলি কৈছে, তেওঁহে কৈছে, বাকীবিলাকেতো কোৱা নাই। আপুনি কি ক'ব দিলীপ চুকীয়া, কিয় মই অকলে ঘূৰি? মই দিলীপ চুকীয়াৰ ওপৰত কোনো কমেণ্ট নকৰোঁ, মই তেওঁৰ বিপক্ষে সপক্ষে কমেণ্ট কৰা কোনো আৱশ্যকতা অনুভৱ কৰাই নাই হে মই, কাৰণ মই এতিয়া কাৰো লগত মুখচুপুটি মৰা সময় নহয়, মই ৰাইজৰ ওচৰত যাই নমস্কাৰ দিয়াৰহে সময়, তেওঁলোকৰ কাম নাই কাৰণে এইবিলাক কথা কৈ ফুৰিছো। বিধায়ক দিগন্ত কলিতাই কৈছে যে আপোনাক হেনো মুখ্যমন্ত্ৰীয়ে তেওঁ জানিব, মই নাজানিম, ইমান কথা মোৰ জ্ঞান নাই বুলিছে। আৰু মই তেওঁক সেইদিনাখন কৈছো যে তোমাৰ বয়স হোৱা নাই, তুমি কালি MLA হৈছা, মোক সমালোচনা কৰাৰ অধিকাৰ তোমাৰ নাই আৰু সময়ো হোৱা নাই, গতিকে MLA হিচাপে নিজৰ ষ্টেণ্ডাৰ্ডটো ৰাখি কথা ক'লে মই ভাল পাম বুলি কৈছো, পৰামৰ্শ দিছো। আপুনি ভাষণ প্ৰসংগত ক'লে যে আপোনাৰ চৰকাৰে আমাৰ শাসন এই ড্ৰাগছ আৰু গুলিচিন দিকে চলাই আছে। গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হিচাপে আপোনালোকে সকলো কথা জানে কিন্তু নকয়, ৰাইজে জানে এইটোবিলাক, কিয় কিয় ড্ৰাগছৰ বেপাৰ বন্ধ হৈ গ'ল নেকি অসমত, গৰু বেপাৰ বন্ধ হৈ গ'ল নেকি অসমত, যদি বন্ধ হোৱা নাই বেপাৰীবিলাক কেনেকৈ ৰাস্তাৰে অহা যোৱা কৰি আছে, চিণ্ডিকেট কেনেকৈ চলাই আছে, এইবিলাক চৰকাৰে নাজানে নেকি? চৰকাৰ যদি তাত ভাগ নাথাকে, চৰকাৰ যদি অংশ নলয়, তেতিয়াহলে কেনেকৈ এইবোৰ পুলিচে এইবোৰ কৰি আছে? আজি হা আজিকালিতো পুলিচৰ হাতত কোনো ধৰা নপৰে, কিয় ধৰা নপৰে? আপোনালোকে জানে, আপোনালোকো দেশৰ চতুৰ্থ স্তম্ভ, দায়িত্ব আপোনালোকৰো আছে সমাজৰ প্ৰতি, এইবোৰ কথা কওক, তেতিয়া সকলোৱে মিলি আমি দেশখন ৰক্ষা কৰিব পাৰিম। অকলে দলে, এটা ৰাজনৈতিক দলে দেশ ৰক্ষা কৰিব নোৱাৰে ন? আমি এনেকুৱা এটা চিন্তা চৰ্চা কৰা উচিত। মাধৱ ৰাজবংশী হাতত যিটো মাইক্ৰ'ফোন লৈ আছে, এই মাইক্ৰ'ফোনটো কথা ক'লে বেছি জোৰে ওলায়, আৰু এইটো এৰি দিলে আপোনালোকে মোৰ কথা নুশুনিব। এইটো কোনে চলাইছে? সাধাৰণ ল'ৰা এটাই চিকিৎসা জাতি চলাইছে। আমি কিছুমানক যদি সুধো এই যন্ত্ৰটো কোনে উলিয়াইছে, কোনোবাই ঈশ্বৰৰ দান বুলি ক'ব, কোনোবাই আল্লাহৰ দান বুলি ক'ব। ঈশ্বৰৰ দানো নহয়, আল্লাহৰ দানো নহয়,